যিটো কালি তেখেতে শাস্ত্ৰ কথা কবলৈ গৈ তেখেতে কৈ থাকিতে তেখেতে দুটা নকবলগীয়া অপ্ৰয়োজনীয় শব্দ ব্যৱহাৰ কৰিলে, যিটো এতিয়া তেখেতে নিজেও স্বীকাৰ কৰিছে যে মোৰ ভুলবশতঃ এইটো হৈ গ'ল, তাৰ কাৰণে তেখেতে আওপকীয়াকে ক্ষমাও খুজিছে। কিন্তু যি কি নহওক, অপ্ৰয়োজিত শব্দ ব্যৱহাৰ ওলাই গ'ল বুলি তেখেতে নিজে স্বীকাৰ কৰিছে। মই ভূপেন বৰা ডাঙৰীয়া আগতেও কৈছিলোঁ যে ৰাজনীতিৰ কথা ক'বলৈ যাতে ইমান বেছিকৈ অকল শাস্ত্ৰ কথা কৈ থাকিব নালাগে, শাস্ত্ৰ কথা ক'ব লাগে, শাস্ত্ৰ জ্ঞান হ'ব লাগে, কিন্তু শাস্ত্ৰ কথা সকলো সময়তে কৈ থকাৰ সময় নহয়। গতিকে মই ভূপেন বৰা ডাঙৰীয়া আজি মানে অকণমান হেৰিকৈ কৈছোঁ যে যদি আপুনি ইমান শাস্ত্ৰ কথাই পাতি থাকিব লাগে, তেতিয়াহ'লে আপুনি কোনোবা এখন সত্ৰৰ পৰম্পৰা মানি, সত্ৰৰ আচাৰ ব্যৱহাৰ মানি, সত্ৰৰ নীতি নিয়ম মানি, কোনোবা সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ কোনোবা এখন সত্ৰত গৈ পেলাই ভকত হৈ থাকক। আমাৰ দলে ব্যৱস্থা কৰিব, দিল্লীয়ে আমাৰ নেতৃত্বই ব্যৱস্থা কৰিব, আমিবিলাকে সকলোৱে মিলিজুলি দল চলাম। তেখেতে অলপ দিনৰ কাৰণে গৈ পেলাই সত্ৰত গৈ ভকত হৈ থাকক, তেতিয়া ভাল হ'ব। তাতে শাস্ত্ৰ কথাবিলাক পাতি অলপ মনটো খোলোচা কৰি আহক। ইতিমধ্যে ভূপেন বৰা ডাঙৰীয়া আগতেও এনেকুৱা উদাহৰণ আছে, মন্ত্ৰীয়ে আজি বৰ্তমান মন্ত্ৰীসভাত থকা মন্ত্ৰীয়ে এনেকুৱা মানে ইলিগেল দলবলগীয়া কথা কৈ আমাৰ কৈ পিছত যেতিয়া ৰিয়েকশ্যন হৈছে, মন্ত্ৰীয়ে মাফ খোজাৰ উদাহৰণো আছে। বহুত নেতাই কথা কৈ পিছত মাফ খোৱাৰ উদাহৰণ আছে, ভুলবশতঃ কেতিয়াবা ওলাই যায়। ভূপেন বৰাৰ দিশত যদি ভুলবশতঃ ওলাইছে বুলি ভূপেন বৰাই অপ্ৰয়োজনীয় শব্দ দুটা ওলাই গৈছে বুলি কৈছে, তেখেতে ডেফিনেটলি এই ক্ষেত্ৰত মই ভাবোঁ যে ডেফিনেটলি ৰাইজৰ ক্ষোভৰ কথা বুজি, দলৰ স্বাৰ্থৰ কথা বুজি তেখেতে যে ভুল হৈছে এইটো স্বীকাৰ কৰিব। গতিকে এইটো স্বীকাৰ কৰাৰ পিছত আৰু তাৰ কেছৰ কথা বুলি নাথাকিব। নাই, এইটো ময়ো ভাবিছোঁ যে অকণমান কথা বতৰা কওঁতে আমি সাৱধান হোৱা ভাল, কাৰণ যিহেতু আমি নেতৃত্বত আছোঁ, আমি নেতৃত্বই যদি আমি কথাবিলাক কওঁতে সাৱধানতা অৱলম্বন নকৰোঁ, কেতিয়াবা ওলাব পাৰে, কেতিয়াবা ভূপেন বৰা নালাগে মোৰো ওলাব পাৰে, অন্য নেতাৰো ওলাব পাৰে, অন্য দলৰো নেতাৰো মুখত ওলায়। এইখিনি প্ৰত্যেকে প্ৰতিটো দলৰ নেতা বা আমাৰ যিবিলাকে দায়িত্বশীল ব্যক্তি কথা বতৰা কওঁতে সেইকাৰণে খুব সাৱধানে কথা কোৱাটো ভাল।